হুছেইন ডাঙৰীয়া শ্ৰী ৰমেশ ভৰদাস গান্ধী সাহিত্য সভাৰ অধ্যক্ষ শ্ৰী ৰমিয় নাৰ্জাৰী বড়ো কছাৰী ৱেলফেয়াৰ অটনমাছ কাউঞ্চিলৰ ডেপুটি চীফ আৰু ষোল্লখন সাহিত্য সভাৰ সভাপতি আৰু প্ৰতিনিধিমণ্ডল আজিৰ বঁটা বিজয়ী বিশিষ্ট ব্যক্তিসকল আৰু সুধিবিন্দ ইতিমধ্যে বড়োলেণ্ড স্বায়ত্তশাসিত পৰিষদৰ মুখ্য কাৰ্যবাহী সদস্য ডাঙৰীয়াই কোৱাৰ দৰে মোৰ অকণমান কথা কওঁতে কষ্ট হৈ আছে কিবা কালি অলপ ভাইৰেল ইনফেকশ্যন হ'ল সেইকাৰণে মোৰ এনেকুৱা এখন সভাত মনৰ পৰা বহু কথা ক'বৰ কাৰণে ইচ্ছা আছিল কিন্তু আজি মই সংক্ষেপতে মোৰ মনৰ কথা ক'বৰ বাবে যত্ন কৰিম পোনপ্ৰথমে মই বি টি চিক ধন্যবাদ জনাম যে এনে এখন সুন্দৰ সভা যাৰ জৰিয়তে বড়োলেণ্ডত বাস কৰা ছাব্বিছটা জাতি জনগোষ্ঠীক ওচৰ চপাই লৈ অহা এক প্ৰচেষ্টা হাতত লোৱা হৈছে এই প্ৰচেষ্টাৰ লগত সংগতি ৰাখি আজি কেইবাখনো গুৰুত্বপূৰ্ণ গ্ৰন্থ উদ্বোধন কৰা হৈছে ওঠৰটা ভাষাত এহেজাৰ এটা শব্দ আৰু এহেজাৰ এটা বাক্যত প্ৰকাশ কৰা সমল গ্ৰন্থ বি টি আৰ কমিউনিকেশ্যন ব্ৰীজ ট্ৰেন্সফৰ্মিং দ্য বড়োলেণ্ড এটা বড়োলেণ্ডৰ বিকাশৰ সুন্দৰ সংকলন এটা প্ৰমোদ বড়ো ডাঙৰ ইয়াৰ নিজৰ অভিজ্ঞতা সামৰি ৰচনা কৰা লুকিং উইডিন মাই ৰিফ্লেকশ্যন আৰু বড়োলেণ্ড হেপিনেন্স মিছনৰ বাৰ্ষিক প্ৰতিবেদন এই গোটেইকেইখন পুথিয়ে সমসাময়িক আমাৰ যিটো পৰিৱেশ সেই পৰিৱেশক ধৰি ৰাখিবলৈ সক্ষম হৈছে আৰু ইতিহাসৰ বাবে এই গোটেইকেইখন গ্ৰন্থ এক মূল্যৱান গ্ৰন্থৰূপে পৰিগণিত হ'ব আমাৰ ওচৰ চুবুৰীয়া ৰাজ্য ভূটানে গ্ৰছ ডমেষ্টিক প্ৰডাক্ট অৰ্থাৎ জি ডি পিৰ বিপৰীতে তেখেতসকলে গ্ৰছ নেশ্যনেল হেপিনেছ কাউণ্ট কৰে অৰ্থাৎ যদি আমি জি ডি পি বুলি ধৰোঁ দেশত জনমূৰি আয় বা আমাৰ সৰ্বমুঠ উৎপাদন কিন্তু সৰ্বমুঠ উৎপাদনে কেতিয়াবা সৰ্বসাধাৰণ ৰাইজক উপকৃত নকৰিবও পাৰে আৰু মুছলিমেয় মানুহৰ হাততো এই উৎপাদনৰ অধিকাৰ থাকি যাব পাৰে ভূটানে সেইবাবে এটা নতুন দেশৰ অৰ্থনীতি সংস্কৃতি বা মানুহৰ উন্নয়ন আৰু যি উন্নয়নে আধ্যাত্মিক সাংস্কৃতিক সামাজিক অৰ্থনৈতিক গোটেইকেইটাকে সামৰি লয় তাৰ বাবে গ্ৰছ নেশ্যনেল হেপিনেছ ইণ্ডেক্সৰ তেওঁলোকে ধাৰণাটো বিশ্বক উপহাৰ দিছিলে বড়োলেণ্ড ভূটানৰ আটাইতকৈ ওচৰ চুবুৰীয়া আৰু প্ৰমোদ বড়ো ডাঙৰীয়াই বড়োলেণ্ডত হেপিনেছ ইণ্ডেক্স নামৰ ধাৰণা এটাৰ জন্ম দিবলৈ চেষ্টা কৰিছে ঊনৈছশ আঠষট্টি চনৰে পৰা বড়োলেণ্ডৰ ইতিহাস ঘাত প্ৰতিঘাত সংঘাত সংগ্ৰামৰ ইতিহাস বড়ো জাতিৰ আত্মনিয়ন্ত্ৰণৰ অধিকাৰ আৰু সমান্তৰালভাৱে আন জনগোষ্ঠীসমূহৰ মাজত থকা ভয় সংশয় সম্ভাৱনা আশা নিৰাশা এই গোটেইবিলাক সমাহিত হৈ এক প্ৰকাৰ বড়োলেণ্ডক অসমৰ আটাইতকৈ অশান্ত অঞ্চললৈ ৰূপান্তৰ কৰিছিলে এটা সময় আহিছিল যে বড়োলেণ্ডত প্ৰতিটো দিন আমি উৎকণ্ঠাৰে পাৰ কৰিছিলোঁ অজস্ৰজন আমাৰ মাজৰ পৰা আঁতৰি গৈছিলে কাৰোবাৰ নাম আমি জানো কাৰোবাৰ আমি নাম নাজানো অজস্ৰ মাতৃ বুকু সোধা হৈছিলে আৰু চাওঁতে চাওঁতে এটা সময় আহিছিল য'ত কেইবাটাও জনগোষ্ঠীক যুৱকসকলে সশস্ত্ৰ সংগ্ৰামৰ পথ বাচি লৈছিলে গোষ্ঠীগত সংঘৰ্ষ সাম্প্ৰদায়িক সংঘৰ্ষই বড়োলেণ্ডত এনেকুৱা এটা অৱস্থাৰ সৃষ্টি কৰিছিলে যে এটা সময়ত আমি ভাবিছিলোঁ যে ইট ইজ এ লছ টেৰিটৰী অৰ্থাৎ এই জেগাখনত কোনো সম্ভাৱনা নাই আশা নাই আৰু এটা আমি বিচিত্ৰ পৰিৱেশৰ মাজত জীয়াই থাকিব লাগিব কেইবাটাও নতুন শব্দৰ আৰম্ভণি হৈছিলে বডু নন আৰু আর প্রত্যেকটা জাতি জনগোষ্ঠীৰ বিভিন্ন ধৰণে নিজৰ নিৰাপত্তা সুনিশ্চিত কৰিবলৈ সংগ্রাম আরম্ভ করেছিল দু হাজার চনত প্রধানমন্ত্রী নৰেন্দ্ৰ মোদী ডরিয়ায় এক আশার কৰাৰ বাবে বিভিন্ন পদক্ষেপ হাতত লৈছিলে কিছুদিনলৈ ইয়াক আইন শৃংখলাৰ পৰিৱেশ হিচাপে নিয়ন্ত্ৰণ কৰাৰ পিছত মোদী ডাঙৰীয়াই ৰাজনৈতিক সমস্যা সমাধানৰ বা বুলিবলৈ আৰম্ভ কৰিছিল বি টি আৰৰ চুক্তিয়ে বড়োলেণ্ডত শান্তিৰ এটা নতুন পৰিৱেশ আনিছিল মই অত্যন্ত গৌৰৱ অনুভৱ কৰো যে ই ভগৱানৰ এক অদ্ভুত কৃপা হব যে অসমৰ মুখ্যমন্ত্ৰী হিচাপে মই প্ৰায় চাৰি বছৰ চাৰি মাহ কাৰ্যকাল পাৰ কৰিলো আৰু বড়োলেণ্ডত যোৱা চাৰে চাৰি বছৰ এটাও গুলি ফুটা নাই এটাও বন্দুকৰ শব্দ কোনেও শুনা নাই এটাও বোমা বিস্ফোৰণ হোৱা নাই এনেধৰণৰ শান্তি কাৰোবাৰ জীৱন কালত আমি দেখা পাম তাক আমি কল্পনাও কৰা নাছিলোঁ আজি আমি নিশ্চিতভাৱে ধন্যবাদ জনাব লাগিব নিখিল বড়ো ছাত্ৰ সন্থা নিখিল বড়ো সাহিত্য সভা আৰু আমাৰ এন ডি এফ পিৰ লগত জড়িত বা বি এল টিৰ লগত জড়িত সমস্ত যুৱক বা আমাৰ বড়োলেণ্ডবাসী যিসকলে এই শান্তিৰ সন্ধান কৰিছিলে আৰু আজি শান্তিক আমি স্থায়িত্ব দিবলৈ সক্ষম হৈছো যোৱা কেইটামান দিনত মই বড়োলেণ্ডত ওদালগুৰি তামুলপুৰ কোকৰাঝাৰলৈ গৈছিলো এটা কথা মই মৰ্মে মৰ্মে অনুভৱ কৰো যে আমাৰ ছাব্বিছটা জনগোষ্ঠীৰ মাজত যেতিয়া সংবাদ হ'ব আমি কথা বতৰা পাতিম আৰু প্ৰত্যেকটো সমস্যাৰ সমাধানত আমি মূল বিন্দুবিলাক চাবলৈ আৰম্ভ কৰিম তেতিয়া বড়োলেণ্ডত চিৰস্থায়ী শান্তি আহিব তাত মোৰ কোনো সন্দেহ নাই বড়োলেণ্ডত কাৰো মনতে এইটো ধাৰণা থাকিব নালাগে যে আমি দ্বিতীয় আৰু তৃতীয় শ্ৰেণীৰ নাগৰিক বড়োলেণ্ডত সকলো জনগোষ্ঠীয়ে মনত ভাবিব লাগে যে আমি প্ৰথম শ্ৰেণীৰ নাগৰিক আৰু যেতিয়া সেই ধাৰণাটোৰ সৃষ্টি হ'ব বড়োলেণ্ডত শান্তিৰ কপৌজনী আৰু কেতিয়াও বড়োলেণ্ডৰ পৰা উৰি নাযায় তাক আমি নিশ্চিত বুলি কব পাৰো আমাৰ জাতীয় যি সমস্যা আছে জনগোষ্ঠীয় যি সমস্যা আছে দাবী আৰু আন্দোলনেৰে বহু সমস্যাৰ সমাধান নহয় কাৰণ সমস্যাবিলাক একোটা কনফ্লিক্টিং পইণ্টত বিৰাজমান আমি যদি বিচাৰিছো আমাক মাটি লাগে আন এটা জনগোষ্ঠীয়ে বিচাৰিছে যে এই মাটি মই দিয়াৰ লগে লগে মোৰ অধিকাৰ মই তাত হেৰুৱাই পেলাম কোনোবাই যদি কৈছে মোক ভাষা লাগে আন এটা জনগোষ্ঠীয়ে ভাবিছে যে মোৰ ভাষাটো কৰবাত দুৰ্বল হৈ যাব কিন্তু যেতিয়াই আন্দোলন আৰু দাবীত আমি একাষৰীয়াকৈ থৈ টেবুলত খোৱা পাতত ঘৰত বজাৰত কাৰ্যালয়ত বন্ধুৰ দৰে আমি বহিম কথা বতৰা পাতিম আৰু তেতিয়াই আমি দেখা পাম যে এনেকুৱা সমস্যাৰ সমাধান ওলাব তাত কোনেও নাভাবিব মই হাৰিছো সকলোৱে ভাবিব মই নিজে জিকিছো আৰু এই ঘটনা প্ৰবাহে আমাক সকলোকে স্থায়িত্ব আৰু নিৰাপত্তা প্ৰদান কৰিছে বড়োলেণ্ডৰ ভাবুকি আজি আমাৰ জনগোষ্ঠীৰ ফালৰ পৰা অহা নাই যদি আঠষট্টি চনত আমি কোনোবাই ভাবিছিলো যে আমাৰ বড়োসকলৰ আত্মনিয়ন্ত্ৰণৰ অধিকাৰত অসমীয়া ভাষী লোকসকল বাধাৰ প্ৰাচীৰ হৈছে আজি পৰিৱেশ আৰু পৰিস্থিতিয়ে অসমীয়া লোকসকলৰ মাজত নিশ্চিতভাৱে এটা নতুন ভাৱৰ সংসাৰ হৈছে যে বৃহত্তৰ জাতি সত্তা নিৰ্মাণ কৰিবলৈ জনজাতীয় লোকক প্ৰাপ্য সন্মান আমি দিবই লাগিব অধিকাৰ দিবই লাগিব আজি বহল অসমীয়া সমাজখনে প্ৰতিটো জনজাতীয় লোকক আদৰি লৈছে তেওঁলোকৰ কলা কৃষ্টি সংস্কৃতিক সন্মান কৰিছে ভাষা সাহিত্যক সন্মান কৰিছে মই নিশ্চিতভাৱে বিশ্বাস কৰো যে আজি আমাৰ বড়োলেণ্ডৰ যি সমস্যা সেই সমস্যা কোনো এটা জনগোষ্ঠীৰ পৰা অহা নাই কাৰণ প্ৰত্যেকটো জনগোষ্ঠীৰ যদি মই সংখ্যা বিচাৰো তেওঁলোকে কৰবাত এক লাখ দুই লাখ তিনি লাখ চাৰি লাখ আজি যদি মদাহী মদাহী বৰ্মন কছাৰী শৰণীয়া কছাৰী যদি আমি সম্পূৰ্ণ সংখ্যাটো চাওঁ তেওঁলোকে কেতিয়াও কোনো জাতিৰ প্ৰতি প্ৰত্যাহ্বান হিচাপে থিয় হোৱা হব পাৰা সংখ্যাও তেওঁলোকৰ হাতত মজুত নাই কোনোবাই যদি ভাবে যে গোৰ্খাসকল আমাৰ বাবে প্ৰত্যাহ্বান চাৰিখন পাঁচখন জিলাত যিমান গোৰ্খা আছে গোটেই লগ লাগিলেও তেওঁলোক কাৰো বাবে প্ৰত্যাহ্বান হব নোৱাৰে কাৰণ সংখ্যা সিমানেই আৰু তাত আগবাঢ়িব নোৱাৰে পিছ পৰিব নোৱাৰে কোনোবাই যদি ভাবে যে আমাৰ চাহ বাগিচাৰ শ্ৰমিকসকল আমাৰ বাবে সমস্যা সেয়াও সমস্যা নহয় বড়োলেণ্ডত চাহ বাগিচা হাতত গন্তি কৰিব বিপৰা বিধৰ নতুনকৈ চাহ বাগিচা সৃষ্টিৰ তাত সম্ভাৱনাও নাই তাত সমস্যাও নাই আৰু এটা কথা নিশ্চিত যে আমাৰ গোটেইকেইটা জনগোষ্ঠীতে জনসংখ্যা কমিছে কতো জনসংখ্যা বঢ়া নাই দুই হাজার বাইশ চ্যাশনেল হেলথ সার্ভে রিপোর্ট মতে আমার যাক আমি জনগোষ্ঠী টু পইণ্ট ওৱানলৈকে নামিছে অৰ্থাৎ এটা সময় আহিব আৰু উইদিন নেক্সট ফ'ৰ টু ফাইভ ইয়াৰ্ছ আমাৰ জনগোষ্ঠীবিলাকৰ পৰিয়ালত সন্তানৰ সংখ্যা এটা বা দুটা হ'ব তাতকৈ বেছি নহয় কাৰণ আমাৰ হেল্থ চাৰ্ভেত নিৰন্তৰ দেখুৱাই আছে যে আমাৰ ফাৰ্টিলিটি ৰেট ইজ টু পইণ্ট ওৱান তাৰমানে গিৰিয়েক ভৈণীয়েক লগ লগাই পৰিয়ালত মাত্ৰ এটা এইটোৱে হৈছে জনগোষ্ঠীয় লোকৰ সংখ্যা বৃদ্ধিৰ হাৰ সি বড়োৱে নহওক কিয় মিচিঙে নহওক কিয় গোৰ্খাই হওক শৰণীয়া কছাৰী হওক আদিবাসী হওক মদাহী হওক বৰ্মন কছাৰী হওক ৰাভা হওক যিমান আমাৰ জাতি জনগোষ্ঠী আছে ছাব্বিছটা জনগোষ্ঠী কাৰো পৰিয়ালত ছয়টা পাঁচটা চাৰিটা তিনিটা সন্তান এতিয়া নাই খেতি পথাৰত যাবৰ কাৰণেও সন্তানৰ সংখ্যা কমি আহিছে এনে পৰিৱেশত বৃহত্তৰ জাতি হিচাপে বড়ো লোকসকলে নিজৰ মাজত চৰ্চা কৰিব লাগিব যে ব্ৰিটিছ আমাৰ জাতি সত্বাৰ বাবে নতুন প্ৰত্যাহ্বান কওক আজি যদি বড়োলেণ্ডত ভোটাৰ তালিকাক যদি আমি চাওঁ মই কাৰ সংখ্যা বাঢ়িছে মই নকওঁ কিন্তু ছাব্বিশটা জনগোষ্ঠীৰ সংখ্যা নিশ্চিতভাৱে বঢ়া নাই তাক মই দাঠি কব পাৰো অৰ্থাৎ বড়োসকলৰ আত্মনিয়ন্ত্ৰণৰ অধিকাৰত ছাব্বিশটা জনগোষ্ঠী পথৰ হেঙাৰ নহয় গৰঞ্চ তেওঁলোক আপোনালোকৰ যুদ্ধৰ সহযাত্ৰী তেওঁলোক আপোনালোকৰ যুদ্ধৰ সতীৰ্থ কাৰণ আপোনালোকৰ লক্ষ্য বড়োলেণ্ডৰ বিকাশ আৰু এই ছাব্বিশটা জনগোষ্ঠীৰো লক্ষ্য বড়োলেণ্ডৰ বিকাশ ভাষা সংস্কৃতিৰ উত্থান যোৱা পাঁচটা বছৰত অসমৰ মই এনে এজন মুখ্যমন্ত্ৰী হম যি দুশ বাৰতকৈও বেছি বি টি চি অঞ্চলত যোৱাৰ মোৰ সৌভাগ্য হৈছে মোৰ আগতে কোনোবা মুখ্যমন্ত্ৰীয়ে হয়তো পাঁচটা বছৰত পাঁচদিনো বি টি চিত যাবলগীয়া হোৱা নাছিল কিন্তু মই হিচাপ কৰি চাইছো যে দুশ বাৰতকৈও বেছি মই বি টি চিলৈ গৈছিলো আৰু বড়োলেণ্ডৰ সমস্যা সন্মুখৰ পৰা মই দেখিছিলো আৰু সম্ভাৱনাবিলাকো মোৰ সন্মুখত ধৰা দিছিলে বড়োলেণ্ডৰ বৃহত্তৰ জাতি হিচাপে বড়ো আৰু আন ছাব্বিছটা জনগোষ্ঠীৰ মাজত যেতিয়া হেপিনেছ ইণ্ডেক্স বাঢ়িব তেতিয়া মই নিশ্চিতভাৱে কব পাৰো সমগ্ৰ অসমৰ ভিতৰতে বড়োলেণ্ড এটা অৰ্থনৈতিক